Namaskar. Afternoon Express le swagatam studio ma papori. HSLC aru HS Ranta porikhak loi mukhyamantri goraki aji sangbad mel joge kisu kotha hodori koruse. July mahor maj bhagot porikha patim buli hodori korar samantaral bhabe 15 pra 20 July bhitorot porikha hobo buli ulekh koruse. Jodi covidor positivity barhe tetia hole porikha pota nohobo buli ulekh koruse mukhyamantri goraki. Sangkramonor har 2% talot thakile porikha patibo pora jabo. Swaliye belek koi ar lorai belek koi porikha dibo lagibo sampurnorupe covid protocol mani aji je sangbad mel onusthito hol ki sangbad melot bohu keta guruttopurno kotha ullekh korar samantaral bhabe bishesh bhabe je dudullyoman obosthat ase porikha kloi obhibhabok tota shikkharthi hokol he onupate aji kichu kotha sposto korile mukhyamantri goraki Councila kali porokhi porikhar din dibo ba tatta rider thakibo ja positivity by then must be below 2% jodi positivity dui uporot thake tetia hale shikshok hokole schoolote evaluation kori lora swali agbhai dibo so etia lora swali porhi thakibo lage 15 july porikha hobo boli kintu jodi আমি তেওঁলোকৰ দেউতাক আমি তেওঁলোকৰ অভিভাৱক যদি 1 জুলাইত আমি এসেসমেন্ট কৰিম যদি 2% ৰ তলত পজিটিভিটি না যায় তেতিয়া জীৱনৰ ৰিস্ক হৈ লাভ নাই আমি পৰীক্ষা কেনসেল কৰি স্কুল ইভালুয়েচনৰ ওপৰত আমি তেওঁলোকক পাস কৰাম কেনে কৰি হ'ব কি হ'ব আসলে ডাক্তৰ এইটো লৈ কোনো চিন্তা কৰিবলগীয়া নাই শিক্ষামন্ত্ৰী ডাঙৰিয়াই সংবাদ মেল কৰি কালি পৰহি আপোনালোকক ক'ব তিনটা কথা আজি দিনত আমি বুজি লব লাগিব যে 15 জুলাই পৰা 20 জুলাই ভিতৰত পৰীক্ষা হ'ব এদিন বা দুদিনৰ পৰীক্ষা হ'ব সোৱালিয়ে বেলেগ কৈ দিব লড়াই বেলেগ কৈ দিব যাতে সোশ্যাল ডিস্টেন্স উইল বি মেইনটেইন কিন্তু যদি 1 তাৰিখে পজিটিভিটি 2 নহয় তেতিয়া হলে পৰীক্ষা একেবাৰে কেনসেল হৈ যাব সো উই আর নট গোইং টু টেক রিস্ক আমি ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ আমি রিস্ক নলওঁ কিন্তু যদি পৰীক্ষা পাতিব পৰা অৱস্থাত আছো তেতিয়াহ'লে আমি পৰীক্ষা পাতিব লাগে News 18 or Battery Prophab. Operadhi Taznur Hussein, Urofe, Razak, Zera, Koribule, Nogout, Posit, Dunitinibaro, Karo, Totaroki, Hakardot. Moriga Arokire, Razar, Kuhomporko, Tokaro, Bizugase, Nogar, Most Wanted, Taznuro, Kyora, Zatito, Disil, Moriga Aroki, Gunaroki, Akirbat, Laf, Porisil, Taznur, E Hondropot, Noga, Hotor Aroki, Tanat, Taznurok, Zera, Bahatrakise, Dunitinibaro, Hakar, Bortamanta, Zera, Bahatase, Amar, Hungary, Nilpoli, Timetamakovic, and I say, Rim Hutanami Punor, Decom. পুনৰ আমাক জনাব সবিশেষ জনাব নিৰুৎপলে দুধৰক অপৰাধী তাজনুৰ হুছেইনৰ ৰাজাক জেৰা কৰিবলৈ ইতিমধ্যে মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাৰ এটা দল আহি উপস্থিত আছে নগাঁও সদৰ আৰক্ষী তদাৰ আমি দেখাব চেষ্টা কৰিম এইখন বাহনত বৰ্তমান জি আমি এখন বাহন দেখুৱাইছো AS01DU8079 নামৰ এখন টাটাসমূহ বাহন এইখন বাহনত ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনৰ যি দেখুৱাইছো আমি তদাৰ ভিজিলেন্স এণ্ড কৰাপশ্যনৰ এটা দল আহি পেলাই উপস্থিত আছেহি আৰু আমি সেই আমি নিউজ এইটিন অসম নৰ্থ আমি এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আমি জনাইছিলোঁ যে অসম আৰক্ষী শীৰ্ষ মহলত জোকাৰণি সৃষ্টি হৈছিলে কপনিৰ সৃষ্টি হৈছিলে তাজনুৰৰ গ্ৰেপ্তাৰৰ পিছতে কাৰণ তাজনুৰ হুছেইনৰ ফে ৰাজা যিগৰাকী মষ্ট ৱান্টেড অপৰাধী নগাঁৱৰ বাবে আছিল নগাঁও আৰক্ষীয়ে পিছত নগাঁও আৰক্ষীয়ে দীৰ্ঘদিন ধৰি অস্ত্ৰৰ আইনৰ গোচৰত তেওঁক বিচাৰি ফুৰিছিলে বিভিন্ন ধৰণৰ অপৰাধজনিত গোচৰত বিচাৰি ফুৰিছিলে সেইগৰাকী তাজনুৰ হুছেইনক কিন্তু ৰাজ আতিথ্য প্ৰদান কৰিছিলে মৰিগাঁও আৰক্ষীয়ে আৰু মৰিগাঁও আৰক্ষীৰ গেষ্ট হাউচতো তাজনুৰে ফটো দিছিলে মৰিগাঁৱত আৰক্ষীৰ পোচাকৰ ফটো দিছিলে কাৰ লগত সম্পৰ্ক আছিলে তাজনুৰ হুছেইনৰ মৰিগাঁও আৰক্ষীকে মৰিগাঁও আৰক্ষীয়ে কিদৰে তাজনুৰ হুছেইনক ৰাজ আতিথ্য দিছিলে ইয়াৰ পূৰ্বৰ যিগৰাকী আৰক্ষী অধীক্ষক আছিলে তেওঁৰ সময়ছোৱাত তাজনুৰে মৰিগাঁও আৰক্ষীত ব্যাপক গুৰুত্ব লাভ কৰিছিলে কিহৰ বাবে সেই গুৰুত্ব লাভ কৰিছিলে সেয়া প্ৰশ্নৰ বিষয় কিন্তু বৰ্তমান ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনৰ দুগৰাকী বিষয়াই বৰ্তমান নগাঁৱৰ যি নগাঁও সদৰ আৰক্ষী ভাৰতীয় বিষয়াৰ কোঠাত বৰ্তমান তাজনুৰক জেৰা অব্যাহত ৰাখিছে ইয়াতে জেৰা কৰিব তাৰ পৰা দলটো পুনৰ উভতি যাব গতিকে এটা কথা নিশ্চিত যে তাজনুৰ হুছেইন ওৰফে ৰাজা যিগৰাকী অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে যিগৰাকী অপৰাধীক আৰ্মছৰ গোচৰ গ্ৰেপ্তাৰ কৰা হৈছে আৰু বিভিন্ন ধৰণৰ অভিযোগ আছে ডকাইতিৰ অভিযোগ আছে বিভিন্ন অপৰাধজনিত গোচৰ আছে যিগৰাকী অপৰাধীক মৰিগাঁও আৰক্ষীয়ে ৰাজ আতিথ্য প্ৰদান কৰিছিলে তাক লৈ বৰ্তমান ব্যাপক চৰ্চা হৈছিলে আৰু অৱশেষত
আমি জনাইছিলোঁ যে অসম আৰক্ষীৰ শীৰ্ষ মহলত গোপনে সৃষ্টি হৈছে তাজনৰ গ্ৰেপ্তাৰ পিছতে আৰু বয়সত দেখিবলৈ পোৱা গৈছে যে ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনৰ দল আহি ইয়াত উপস্থিত আছেহি। বৰ্তমানলৈ কোনো তথ্য প্ৰকাশ কৰা নাই, তেওঁলোকে সংবাদ মাধ্যমৰ কোনো ধৰণৰ তথ্য সদৰি কৰা নাই বা সংবাদ মাধ্যমৰ সন্মুখীন হ'ব তেওঁলোকে বিচৰা নাই। কিন্তু ভিতৰুৱা কাষে যে অসম আৰক্ষীয়ে যে এই গোচৰৰ তদন্ত আৰম্ভ কৰিছে সেয়া নিশ্চিত, আৰু এই গোচৰত হয়তো মৰিগাঁও আৰক্ষীৰ কোনো শীৰ্ষ বিষয়া কিন্তু যে জালত পৰাৰ সম্ভাৱনা আছে সেয়াও কিন্তু নিশ্চিত। সামাজিক মাধ্যমত ভাইৰেল হোৱা এটা ভিডিঅ'ৰে সমগ্ৰ ৰাজ্যতে চৰ্চিত হৈ পৰিছে মৰাণৰ এগৰাকী বোৱাৰী। মৰাণৰ ডুমৰ দলং কল্যাণপুৰৰ ৰমেন চুতীয়াৰ পত্নী পিংকী চুতীয়াই গাঁৱৰ এটা পুখুৰীত জঁপিয়াই প্ৰস্তুত কৰা এটা ভিডিঅ' ইতিমধ্যে সামাজিক মাধ্যমত কলকণি তুলিছে। তেনে এটা সাধাৰণ পৰিয়ালৰ বোৱাৰী তথা দুটিকৈ সন্তানৰ মাতৃ পিংকীয়ে কৰা দুঃসাহসিক কলাক বহুজনে এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে। গীত গাই ভাল পোৱা পিংকীয়ে খেতি বাতি কৰাৰ উপৰিও ঘৰতে টেইলাৰিঙৰো কাম কৰে। ভিডিঅ'টো ভাইৰেল হোৱাত যথেষ্ট আনন্দিত হৈ পৰিছে পিংকী। আনহাতে পিংকীৰ শহু শাহুৰেকেও সমৰ্থন জনাইছে বোৱাৰীগৰাকীক। সেই ভিডিঅ'টো যিটো ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈ পৰিছে আমি পুনৰ দেখুৱাইছোঁ, আৰু যিহেতু এনেধৰণে দেখিবলৈ পোৱা গৈছে বোৱাৰীগৰাকীয়ে খুব সুন্দৰভাৱেৰে তেওঁ নিজৰ যি পাৰদৰ্শিতা, নিজৰ যি প্ৰতিভা সেয়া তেওঁ দেখুৱাইছে। হয়তো অনুপ্ৰাণিত হৈছে কোনো কাৰোবাৰ পৰা, কিন্তু যি কি নহওক তেওঁ যথেষ্ট সফলভাৱে কৰিছে, জঁপিওৱা দেখিবলৈ পোৱা গৈছে পুখুৰীত। ঠিক তেনেধৰণে তেওঁ কিন্তু অন্যান্য কামতো যথেষ্ট পাকৈত বুলি জানিব পৰা গৈছে। তেওঁ টেইলাৰিঙৰ কাম কৰে ঘৰতে আৰু এগৰাকী বোৱাৰী, দুটি সন্তানৰ মাতৃ তেওঁ পিংকী চুতীয়া বৰ্তমান যথেষ্ট জনপ্ৰিয় হৈ পৰিছে সামাজিক মাধ্যমত। আৰু ঘৰত দহি চাহি এইবিলাক কৰোঁ আৰু, তাতে ঘৰত খেতি আছে, খেতিত লাগোঁ আৰু। ল'ৰা ছোৱালী ল'ৰা এটা ছোৱালীজনী কিমান ডাঙৰ? ল'ৰা 10 আৰু ছোৱালীজনী 7 বছৰ।